বিহারৰ মুজফ্ফৰনগৰত এক নাও দুৰ্ঘটনা সংঘটিত হল আৰু এটা সঁচাকৈ অতিকৈ দুখ লগা এটা ঘটনা সংঘটিত হল এটা শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ কাৰণটো হৈছে যে সেই নাওখনত 30 গৰাকীকৈ ছাত্ৰক লৈ সেই নাওখনে পাৰ হ'বলৈ বিচাৰিছিল আৰু তেনে সময়তে নাওখন উলটি যায় উলটি যোৱাৰ লগে লগে 30 গৰাকী যিহেতু তাত ছাত্ৰ আছিলে গতিকে তাৰে 20 গৰাকী ছাত্ৰক ততাতৈয়াকৈ সেই স্থানৰ পৰা উদ্ধাৰ কৰা হৈছে কিন্তু 10 গৰাকী এতিয়াও নিৰুদ্দেশ হৈ আছে আজিৰ দিনটোতো তাত এছ ডি আৰ এফ এন ডি আৰ এফে অভিযান চলাই আছে উদ্ধাৰ অভিযান চলাই আছে ঘটনাটো সংঘটিত হোৱাৰ সময়ছোৱাত যিহেতু পুনৰ কৈছোঁ যে অত্যাধিক তাত যাত্ৰী বহন কৰা হৈছিলে ছাত্ৰ আছিলে আটাইকেইগৰাকী ছাত্ৰ আছিলে তেওঁলোক বিদ্যালয়ৰ পৰা উভতি অহাৰ পথতে এই ঘটনাটো সংঘটিত হৈছিলে আৰু সেই সময়ছোৱাত আনকি পাৰত ৰৈ আছিল বহুজন বহুখিনি যুৱকে সেই সময়ছোৱাত তেওঁলোকে অতি তৎপৰতাৰে তেওঁলোকে পানীত নামি গৈছিল আৰু ছাত্ৰসকলক তেওঁলোকে উদ্ধাৰ কৰিছিল আৰু উদ্ধাৰ কৰাৰ বাবে বা কেইবাজনেও যিহেতু হাহাকাৰ লগাইছিল পানীৰ মাজৰ পৰা আমাক বচোৱা বচোৱাকৈ তেওঁলোকে চিঞৰিছিল কেইবাজনেও সাঁতুৰিব যিহেতু তেওঁলোকে নাজানিছিল গতিকে তেওঁলোকক উদ্ধাৰ কৰিছিল যুৱকসকলে পাৰত থকা বহুকেইগৰাকী যুৱকৰ তৎপৰতাত তেওঁলোকক এই ছাত্ৰসকলক উদ্ধাৰ কৰা হৈছিল কিন্তু অতিকৈ দুখ লগা কথাটো হৈছে এতিয়াও 10 গৰাকী ছাত্ৰ সন্ধানহীন হৈ আছে 10 গৰাকী লোক সন্ধান হৈ আছে বুলি কোৱা হৈছে আজিৰ দিনটোতে এছ ডি আৰ এফ এন ডি আৰ এফে অভিযান চলাই আছে কালি অভিযোগ আছিল যে কালি সমগ্ৰ ঘটনাটো সংঘটিত হোৱাৰ কিছু সময় পিছতে তাত যিহেতু খবৰ দিয়াৰ পিছতো প্ৰশাসনৰ লোক আহি উপস্থিত হোৱা নাছিল যথেষ্ট পলমকৈ এছ ডি আৰ এফৰ দল আহি উপস্থিত হৈছিল আৰু যাৰ ফলত এতিয়ালৈকে সেই 10 গৰাকী ছাত্ৰ নিৰুদ্দেশ হৈ থকা বুলি কোৱা হৈছে অতিকৈ দুখ লগা এটা খবৰ আজিৰ দিনটোতো চলি আছে অভিযান ইতিমধ্যে সেই উদ্ধাৰ অভিযানৰ কথা ইতিমধ্যে জানিব পৰা গৈছে আমি পুনৰ কৈছোঁ এক প্ৰকাৰ ক'বলৈ গ'লে এক মৃত্যুৰ কিৰিলি বুলি ক'ব পাৰি বাগমতী নদীত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনা সংঘটিত হৈছিল 10:30ৰ পৰা 11 বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছিল আৰু আজিৰ দিনটোতো এন ডি আৰ এফ এছ ডি আৰ এফে অভিযান চলাই আছে বিহাৰৰ মুখ্যমন্ত্ৰীগৰাকী নীতিশ কুমাৰে এই ক্ষেত্ৰত আনকি তেওঁ যিহেতু প্ৰশাসনকো ষ্ট্ৰিক্টলি তেওঁ জনাইছে যাতে খুব কম সময়ৰ ভিতৰত যাতে উদ্ধাৰ অভিযান চলাব পাৰে কিন্তু যিয়ে নহওক এতিয়া আজিৰ দিনটোৰ কথা কিন্তু কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিল তাত যথেষ্ট পলমকৈ এছ ডি আৰ এফৰ দল যোৱা বুলি ইতিমধ্যে কোৱা হৈছে এতিয়াও তাত উদ্ধাৰ চলি আছে আৰু লগতে যিসকল আছে যিসকল পৰিয়ালবৰ্গ আছে তেওঁলোককো কোৱা হৈছে যে সাহাৰ্য প্ৰদান কৰা হ'ব কিন্তু যিয়ে নহওক যিহেতু তাত ছাত্ৰ ছাত্ৰসকল আছিলে গতিকে পিতৃ মাতৃসকলৰ মাজত এটা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তেওঁলোক হাহাকাৰ এটা অৱস্থাৰ সৃষ্টি হৈছে কাৰণ উদ্ধাৰ অভিযান চলাই আছে যদিও এতিয়ালৈকে যিহেতু কোনো ধৰণৰ খবৰ পোৱা নাই হোৱা এতিয়া প্ৰসংগ যিহেতু বিহাৰৰ মুজফ্ফৰনগৰৰ আমি কথা কৈ আছোঁ মুজফ্ফৰপুৰৰ কথা আমি কৈ আছোঁ আৰু মুজফ্ফৰপুৰৰ কথা কৈ আছোঁ বাগমতী নদীৰ কথা কৈ কিন্তু আমাৰ যদি তুলনামূলকভাৱে আমি অসমলৈ আহোঁ অসমৰ পটভূমিলৈ যদি আপুনি আহে তেতিয়া আমি প্ৰায় এনেকুৱা ধৰণৰ কথা দেখিবলৈ পাওঁ য'ত দলং নোহোৱাৰ ফলত ভাল ৰাস্তা ঘাট নোহোৱাৰ ফলত বিভিন্ন প্ৰান্তত অসমৰ বিভিন্ন চুকে কোণে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায় যে ছাত্ৰ ছাত্ৰীসকলে হয়তো তেওঁলোকে উঠি আহি বিদ্যালয়লৈ আহিছে নহয় তেওঁলোকে পাণ জপাদি জাপিছে একোখন নাও কাৰণ এখনেই হয়তো নাও থাকে গতিকে যাতায়াত ব্যৱস্থা অত্যন্ত দুৰ্ভাগ্যজনক গতিকে সেইবাবে নাওতে উঠি তেওঁলোক বিদ্যালয়লৈ অহা যোৱা কৰিছে আৰু এনে সময়ছোৱাতে মৰণত হৰণ দি এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে বিদ্যালয়লৈ অসমতো অহা যোৱা কৰি আছে গতিকে পূৰ্বতেও আমি এনেকুৱা খবৰ বহুত জনাইছোঁ আজিৰ দিনটোতো আমি জনাইছোঁ ভৱিষ্যতলৈ আমি জনাই যাম আমি দেখুৱাবলৈ চেষ্টা কৰিম চৰকাৰৰ প্ৰশাসনৰ দৃষ্টিগোচৰ হোৱাবলৈ আমি চেষ্টা কৰিম যাতে এনেকুৱা ঘটনা সংঘটিত নহওক যাতে এনেধৰণৰ নাও দুৰ্ঘটনা সংঘটিত নহওক অন্তত যাতায়াতৰ ক্ষেত্ৰত এখন দলঙৰ যাতে ব্যৱস্থা কৰে য'ত দলং নাই য'ত দলং নাই বা দলং ভাঙি গৈছে পানীৰ বাবে বানপানীত দলং ভাঙি গৈছে উঠি গৈছে এনেকুৱা ঘটনাবোৰ হোৱাৰ পিছতে টৌত আহিবলগীয়া হৈছে ৰাস্তা ঘাট নাই বা নাৱত আহিবলগীয়া হৈছে বা পানীৰে আনকি কোলাত তুলিও লৈ অনা আমি দৃশ্যও আমি বহুবাৰ দেখুৱাইছোঁ গতিকে এনেকুৱা ধৰণৰ দুৰ্ঘটনা নঘটিব যে তাৰ কোনো মানে নাই আমি বিহাৰৰ কথা কৈ আছোঁ বিহাৰত এইটো শোকাবহ দুৰ্ঘটনাটোৰ কথা আমি যিহেতু কৈ আছোঁ কিন্তু আমি যদি তুলনা কৰি চাওঁ কিন্তু অসমতো এনেকুৱা ধৰণৰ শোকাবহ ঘটনা নহওক সেয়া আমি সকলোৱে বিচাৰিম কিন্তু তাৰ বাবে আচলতে যিখিনি ব্যৱস্থা লাগে সেই ব্যৱস্থাখিনি অতি সোনকালে কৰিব লাগে তৎপৰতাৰে কৰিব লাগে অন্ততঃ ছাত্ৰ ছাত্ৰীসকলৰ মুখলৈ চাই যাতে এনেকুৱা ধৰণে কাকো কোনেও হেৰুৱাবলগীয়া নহয় আৰু ইতিমধ্যে আমি কৈছোঁৱে যে মৃত্যুৰ কিৰিলি বিহাৰত প্ৰত্যেক তাত উঠাৰ লগে লগে ডুবাৰ লগে লগে কেনেধৰণে তেওঁলোকে সহায় সহায় বুলি তেওঁলোকে চিঞৰ হৈছিল বচাও বচাও বুলি তেওঁলোকে চিঞৰ হৈছিল অতি দুখ লগা দৃশ্য যিসকল প্ৰত্যক্ষদৰ্শী তেওঁলোকে বৰ্ণনা কৰিছে তেওঁলোক উপায়বিহীন হৈ পৰিছিল তেওঁলোকে তালৈ গৈ উদ্ধাৰ কৰিব বহুতকে পৰা নাছিল কাৰণ কম সংখ্যক লোক পাৰত আছিল এছ ডি আৰ এ পলমকৈ আহিছিল গতিকে 10 গৰাকী এতিয়াও সন্ধানহীন হৈ আছে আমি ইতিমধ্যে কৈছোঁৱে যে অত্যন্ত দুখ লগা এটা ঘটনা বিহাৰত সংঘটিত হৈছে বাগমতী নৈত সংঘটিত হৈছে কিন্তু এইটো এটা যাতে শেষ ঘটনা হওক এনেকুৱা যাতে ঘটনা সংঘটিত নহওক আৰু অন্ততঃ ঠায়ে ঠায়ে অসমতো যিখিনি হৈ আছে য'ত অভাৱ আছে সেই অভাৱখিনিও যাতে
পূরণ করো, কারণ এই যে বাগমতীত ঘটনা ঘটিলে তাতো একটাই কথা, কিন্তু তাত পুল বা দলঙর অভাবর বাবে এনে ধরনের নাওত যায় আর যথেষ্ট সংখ্যক ছাত্র ছাত্রী এখন নাওত কহিয়াই লৈ যায়, যার ফলত এই দুর্ঘটনাটা সংঘটিত হবলে পালে। যত নেকি কোয়া হয়েছে যে 2002 চনতে আসলে এই যেহেতু এনেকা ধরনের ঘটনা আরো এটা ঘটিছিল, এটা পরিয়াল নিঃশেষ হয়ে গেছিল বাগমতী নদীত একমাত্র এই যাতায়াত ব্যবস্থাটোর বাবে। গতি পুনৰ কৈছো যে নদীর উপরে বা নদীর নদী যেটা পার হয়ে আহিবল একটা ঠাইত এখন ঠাইত যেটা বাস করা হয়, গতি সেই ঠাইত এখন দলঙর অন্তত ব্যবস্থা করব লাগে। গতি ইয়াত অন্তত অসমতো রাজ্যতো আমি বারম্বার বিভিন্ন প্রান্তর পর যেটা দেখাইছো, আমি আসলে দৃষ্টিগোচর করব চেষ্টা করছো যাতে সরকারের দৃষ্টিগোচর হোক, যাতে এটা ব্যবস্থা গ্রহণ করক, যাতে এনেকা ধরনের ঘটনা আর সংঘটিত নহক। ইয়ার সহ মানে পাপড়ি বিদায় লো, নমস্কার।